গোটেই পৃথিৱীখনো যদি একফালে থাকে আৰু সত্য পথত যদি মই থাকোঁ তেতিয়াহ'লেও এইটো নহ'ব। গতিকে আৰ এছ এছ বিজেপি ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ সকলোকে জনাই দিছোঁ যে এইটো নহ'ব। যি প্ৰচেষ্টা কৰিলেও আমি ন্যায়ৰ পথত থাকিম, সত্যৰ পথত থাকিম। আমাক যিকোনো ধৰণৰ ষড়যন্ত্ৰত বন্দী কৰিব খুজিলেও দৰকাৰ হ'লে জেইলত যাম। মই কৈছোঁ যে জেইলত পচি পচি মৰিম দৰকাৰ হ'লে, কিন্তু কেতিয়াও আপোচ কৰা নহ'ব। গোটেই পৃথিৱীখনো যদি একফালে থাকে আৰু সত্যৰ পথত যদি মই থাকোঁ তেতিয়াহ'লেও এইটো নহ'ব। গতিকে আৰ এছ এছ বিজেপি ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ সকলোকে জনাই দিছোঁ যে এইটো নহ'ব। যি প্ৰচেষ্টা কৰিলেও আমি ন্যায়ৰ পথত থাকিম, সত্যৰ পথত থাকিম। আমাক যিকোনো ধৰণৰ ষড়যন্ত্ৰত বন্দী কৰিব খুজিলেও দৰকাৰ হ'লে জেইলত যাম। মই কৈছোঁ যে জেইলত পচি পচি মৰিম দৰকাৰ হ'লে, কিন্তু কেতিয়াও আপোচ কৰা নহ'ব। গোটেই পৃথিৱীখনো যদি একফালে থাকে আৰু সত্যৰ পথত যদি মই থাকোঁ তেতিয়াহ'লেও এইটো নহ'ব। গতিকে আৰ এছ এছ বিজেপি ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ সকলোকে জনাই দিছোঁ যে এইটো নহ'ব। যি প্ৰচেষ্টা কৰিলেও আমি ন্যায়ৰ পথত থাকিম, সত্যৰ পথত থাকিম। আমাক যিকোনো ধৰণৰ ষড়যন্ত্ৰত বন্দী কৰিব খুজিলেও দৰকাৰ হ'লে জেইলত যাম। মই কৈছোঁ যে জেইলত পচি পচি মৰিম দৰকাৰ হ'লে, কিন্তু কেতিয়াও আপোচ কৰা নহ'ব। গোটেই পৃথিৱীখনো যদি একফালে থাকে আৰু সত্যৰ পথত যদি মই থাকোঁ তেতিয়াহ'লেও এইটো নহ'ব। গতিকে আৰ এছ এছ বিজেপি ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ সকলোকে জনাই দিছোঁ যে এইটো নহ'ব। যি প্ৰচেষ্টা কৰিলেও আমি ন্যায়ৰ পথত থাকিম, সত্যৰ পথত থাকিম। আমাক যিকোনো ধৰণৰ ষড়যন্ত্ৰত বন্দী কৰিব খুজিলেও দৰকাৰ হ'লে জেইলত যাম। মই কৈছোঁ যে জেইলত পচি পচি মৰিম দৰকাৰ হ'লে, কিন্তু কেতিয়াও আপোচ কৰা নহ'ব। গোটেই পৃথিৱীখনো যদি একফালে থাকে আৰু সত্যৰ পথত যদি মই থাকোঁ তেতিয়াহ'লেও এইটো নহ'ব। গতিকে আৰ এছ এছ বিজেপি ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ সকলোকে জনাই দিছোঁ যে এইটো নহ'ব। যি প্ৰচেষ্টা কৰিলেও আমি ন্যায়ৰ পথত থাকিম, সত্যৰ পথত থাকিম। আমাক যিকোনো ধৰণৰ ষড়যন্ত্ৰত বন্দী কৰিব খুজিলেও দৰকাৰ হ'লে জেইলত যাম। মই কৈছোঁ যে জেইলত পচি পচি মৰিম দৰকাৰ হ'লে, কিন্তু কেতিয়াও আপোচ কৰা নহ'ব। গোটেই পৃথিৱীখনো যদি একফালে থাকে আৰু সত্যৰ পথত যদি মই থাকোঁ তেতিয়াহ'লেও এইটো নহ'ব। গতিকে আৰ এছ এছ বিজেপি ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ সকলোকে জনাই দিছোঁ যে এইটো নহ'ব। যি প্ৰচেষ্টা কৰিলেও আমি ন্যায়ৰ পথত থাকিম, সত্যৰ পথত থাকিম। আমাক যিকোনো ধৰণৰ ষড়যন্ত্ৰত বন্দী কৰিব খুজিলেও দৰকাৰ হ'লে জেইলত যাম। মই কৈছোঁ যে জেইলত পচি পচি মৰিম দৰকাৰ হ'লে, কিন্তু কেতিয়াও আপোচ কৰা নহ'ব। গোটেই পৃথিৱীখনো যদি একফালে থাকে আৰু সত্যৰ পথত যদি মই থাকোঁ তেতিয়াহ'লেও এইটো নহ'ব। গতিকে আৰ এছ এছ বিজেপি ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ সকলোকে জনাই দিছোঁ যে এইটো নহ'ব। যি প্ৰচেষ্টা কৰিলেও আমি ন্যায়ৰ পথত থাকিম, সত্যৰ পথত থাকিম। আমাক যিকোনো ধৰণৰ ষড়যন্ত্ৰত বন্দী কৰিব খুজিলেও দৰকাৰ হ'লে জেইলত যাম। মই কৈছোঁ যে জেইলত পচি পচি মৰিম দৰকাৰ হ'লে, কিন্তু কেতিয়াও আপোচ কৰা নহ'ব। থেংক ইউ।